এইফালে এয়া মই সাঁচত দিয়া পিঠা বনাইছোঁ ইয়াত কি কি দিছোঁ কেনেকৈ কৰিছোঁ আপোনালোকক মই সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাইছোঁ আমি যেতিয়া পাকঘৰত সোমাই ভিডিঅ' কৰোঁ বা ভাত খাবলৈ যিকোনো চাহ তাহ বনাবলৈ আহোঁ তেতিয়া দেখিছেনে ইহঁতকেইটাই আমাক ইমান মানে হেৰি দিয়ে নহয় দুইটা মহা বদমাছ দুটা আছে দেখিছেনে এইকেইটা আমাৰ লগৰী দেই ঐ ইহঁতক ভাত দিব লাগিব কিন্তু ইহঁতে জোঠা ভাত নাখায় আমি যদি জোঠা ভাত দিওঁ সিহঁতে কেতিয়াও নাখায় সিহঁতক একদম চৰুৰে পৰা আমি নতুন ভাত দিব লাগিব এতিয়া বনাই হ'ল ভিডিঅ' হ'ল গতিকে এতিয়া মাক আৰু পুতেকে গোট খাই লৈ আমি খাই থৈছো বিৰাট ধুনীয়া হৈছে আপোনালোকে বনাব এনেকে তেনেই সহজ বনাবলৈ বনাই খাব বহুত ধুনীয়া এতিয়া দেখিছ নে এয়া বাই ধুনীয়াকে বনাই নগ'ল আৰু অকণমান খাইছিলো মানে লোভতে খা দেখোন বঢ়িয়া আৰু হাতেৰে মানে এনেকুৱা সাজ সাঁজ কৰিছে বৰ ধুনীয়া লাগিছে কিন্তু বিৰাট টেষ্টি হেল্ল' ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল মুৰণ দত্ত সকলোহালে আছে আৰু মই বোলে আজি এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মানে ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে আৰু চাই থাকিব ভিডিঅ'টো এইফালে লৈছোঁ নাৰিকল এয়া ধুনীয়াকৈ ৰুকি ল'লোঁ আৰু এইখিনি এতিয়া মই অকণমান ভাজি ল'ম এইখিনি এতিয়া একদম ফচফচীয়াকৈ ভাজি ল'ম এইখিনি চাওকচোন এতিয়া নাৰিকলখিনি এয়া ফচফচীয়া হৈ গ'লনে তাতে এতিয়া চেনি দি দিম চেনি দি পেলাই আৰু অকণমান মানে চেনিখিনি গল খাব লাগিব মিঠা হ'ব লাগিব সেইটো জোখত মই এতিয়া এইখিনি আকৌ ভাজি ল'ম এইফালে ইয়াত দুটা ইলাইচি অকণমান গৰম কৰি পেলাই খুন্দি লোৱা হৈছিলে এতিয়া এইখিনি ইয়াতে দি দিওঁ ইলাচী চেনটো হ'লে বহুত বেছি ভাল লাগে খাবলৈ আৰু এইখিনি ইমান ধুনীয়াকৈ ভাজি ল'লোঁ দেখিছেনে কিটো জোখত ভাজিলোঁ ইয়াত মানে চেনিখিনিও শুকাই গৈছে আৰু ফচফচীয়া হৈ গৈছে এতিয়া এখন প্লেটত এইখিনি এনেকৈ কাঢ়ি লৈছোঁ আৰু এতিয়া চাওকচোন মই এখন ডিছত এয়া আটা লৈছোঁ আৰু এতিয়া এইখিনি মই অকণমান মঠি ল'ব লাগিব এয়া চাওকচোন ৰুটি আমি যেনেকৈ ৰুটি মঠি লওঁ তেনেকৈ আটাখিনি মঠি ল'ব লাগিব মই মানে সাজত দিয়া পিঠা যে আমি সাজত যে পিঠা দি পেলাই বনাই খাওঁ সেইটো পিঠা এনেকৈ আটাইদি বনাম আৰু ইমান বেছি সহজ হয় খাবলৈ বেছি ভাল হয় আৰু মই কেনেকৈ বনাম দেখুৱাই আছোঁ চাই থাকিবচোন বৰ ভাল লাগে খাবলৈ আৰু এই চাওকচোন এনেকৈ মানে ৰুটি আমি যেনেকৈ মাৰোঁ ৰুটি মই আগতে এতিয়া এইখিনি লাৰু এটা বনাই ল'লোঁ মই প্ৰথমতে আৰু এতিয়া এইটো মই কেনেকৈ সাঁচত দিয়া পিঠা বনাম মানে একেবাৰে সহজ পদ্ধতিত দেখাই থাকিম চাই থাকিবচোন এতিয়া এইখিনিয়ে এনেকৈ সৰু সৰু এনেকৈ অৰ্ডাৰ কৰি লৈছোঁ আমি ৰুটিৰ কাৰণে যে যেনেকৈ কৰোঁ এতিয়া এনেকৈ মই সৰু সৰু টুকুৰা কৰি ল'লোঁ আৰু এইটো ৰুটি আমি যে বনাওঁ তাতকৈ অকণমান সৰু ছাইজ কৰি লৈছোঁ আৰু মানে এতিয়া এই সাজত যে আমি যে যিটো সাজত দি যে বনাওঁ সেইটো পিঠা এনেকৈ কৰি বনাম আৰু মই ইয়াৰ লগত কি কি কেনেকৈ দিম সেয়া দেখুৱাইছোঁৱেই আপোনালোকক নাৰিকল দিম লগত আৰু মানে আলহী আহিলে একেবাৰে ইজি মানে মিঠাইতকৈ হোটেলৰ মিঠাইতকৈ একেবাৰে ভাল বহুত বেছি ভাল ঘৰৰ বস্তু এনেকৈ বনাই খুৱাবলৈ আলহীক দিবলৈও ভাল লাগে খোৱাবলৈও ভাল লাগে আৰু এতিয়া ইয়াতে এয়া ৰুটি আকৃতিকে দিলোৱেই সেনেকৈ কৰি এতিয়া ইয়াত দিম এয়া মই ভাজি লোৱা নাৰিকলখিনি সৰহকৈ দিলে বেছি মিঠা লাগে খাবলৈ বহুত বেছি ভাল লাগে মাজত নাৰিকল আৰু চেনি এইখিনি দি থোৱা আছে আৰু ইলাচী দি থোৱা আছে গতিকে ইলাচী চেণ্টটোতো বহুত বেছি ভাল লাগে গতিকে এনেকৈ চাওকচোন একেবাৰে সহজতে একদম সহজত কিমান ধুনীয়া লাগে চাওকচোন দেখিবলৈ কিমান ধুনীয়া লাগিছে আৰু ভিতৰত মই যিখিনি নাৰিকল বহুত বেছিকৈ দি দিছোঁ তেতিয়া বহুত বেছি ভাল লাগে আৰু এয়া চাওকচোন মই এনেকৈ কৰি বনাই আছোঁ একেবাৰে সহজ হয় কিন্তু মই ক'লো নহয় হোটেলৰ মিঠাইতকৈ বহুত বেছি গুণে ভাল হয় আৰু সাজযোৰ সাজ এটা যে কিনি আনিবলৈ পায় সেই সাজটো নোহোৱাকৈ হয় হাতে দিয়ে এনেকৈ কৰি দিলে চাওকচোন সেই সাঁজটোতকৈ কোনো গুণেই কম নহয় হাতেৰে কৰা বস্তুটো যিকোনো বস্তু হাতেৰে কৰাটো বহুত বেছি ভালহে গতিকে এয়া এইকেইটা হৈছেগৈ আৰু বনাম আৰু বনাই আছোঁ দেই এইখিনি মানে কেইবাটাও বনাইছোঁ তেতিয়া এটাকেইটা মানুহে ভালকৈ খাব পৰা হ'ব এতিয়া মই ৰিফাইন দি লৈছোঁ ৰিফাইন তেলতে সেইখিনি ভাজিব লাগিব আৰু এতিয়া ৰিফাইনখিনি গৰম হ'ল এয়া মই সাজৰ পিঠাখিনি ইয়াতে এনেকৈ কৰি পেলাই বনাই লৈছোঁ এতিয়া পূৰা লাল হ'বলৈ দিব লাগিব তেতিয়া বহুত বেছি ভাল লাগে চাওকচোন লুচি নিচিনা একদম ফুলি গৈছে কিন্তু ইয়াৰ ভিতৰত নাৰিকল আছে গতিকে খাবলৈ বহুত বেছি ভাল হ'ব কিমান ধুনীয়া লাগিছে দেৰিজনৰ এনেকৈ ঘৰতে কৰি বনাব পাৰিলে আমিবিলাকে হোটেলৰ মিঠাই কোনো প্ৰয়োজন নাই গতিকে এয়া এনেকৈ বনাই আছোঁ আৰু চাওকচোন এইখিনি ভাজি আছোঁ মানে ইয়াততো মই বেকিং আৰু চ'দা হওক বেকিং হওক মই একো বস্তুৱেই ব্যৱহাৰ কৰা নাই কিন্তু কিমান ধুনীয়াকৈ ফুলি গৈছে দেই হিচাপত আৰু এনেকৈ কৰি বনাই আছোঁ আৰু এতিয়া এয়া বনাই আছোঁ এখন এখনকৈ কম তেলতে হয় বহুত বেছি তেলৰ প্ৰয়োজন নাই আৰু এতিয়া চাওকচোন একদম ফুল্লা ফুল্লা এয়া সাঁচত দিয়া পিঠা হৈ গ'ল মানে মই কেনেকৈ সাঁজ কৰিলোঁ দেখিছেনে ফুলটোনো কেনেকৈ কৰিলোঁ গতিকে ইয়াত একো যন্ত্ৰ পাতি কিবাকিবি একোৱে সাঁচৰ কিবা একো দৰকাৰ নাই গতিকে একেবাৰে সহজ হাতেৰে বনালোঁ এইটো ভাজ কৰি কৰি দিলোঁ কেনেকৈ দেখিলে নাই আৰু বহুত বেছি সহজ মই নাৰিকল আছিলে সিহঁতিকে ধৰক আমি নাৰিকল দিছোঁ যদি নাথাকে তেতিয়াহ'লে কথা নাই চেনি দিও অকল বনাব পৰা হয় খালী চেনীৰ পৰিমাণটো অকণমান বেছিকৈ দি দিলেই হৈ গ'ল আৰু এনেকৈ কৰি আলহী আহিলেই হওক ঘৰতে হওক এনেকৈ কৰি বনাব খাব পৰা হয় গতিকে মই এয়া দেখুৱালোঁ আপোনালোকক যদি ভাল লাগে ভিডিঅ'টো লাইক এটা কৰিব আৰু কমেণ্ট এটা কৰিব যদি চেনেলটো কোনোবা নতুন আহিছে ছাবস্ক্ৰাইব কৰি দিব